বলি চলন প্ৰথম কীৰ্তন ঘোষা। ৰাম বোলা ৰাম ৰাম ভাবিও ৰাম ৰাম পৰম মধুৰ বাণী লয়তে বোলা ৰাম ৰাম ভাবিও ৰাম ৰাম পৰম মধুৰ বাণী লয়তে উকমুনি বদতি শুনিও পৰীক্ষিত বামনৰ বাক্য বুলি বলি উতল পুৰিত নিয়মিল দানৱক বিষ্ণু ধৰ্ম কৈ আপুনি থাকিল পাছে মুখ্য গৃহলৈ দিব্য ভোগ যতে ক আপুনি লৱে লাগ বৈষ্ণৱৰ বলিৰ তাত নাহি অনুৰাগ এৰিলা বিষয় ভোগ প্ৰহ্লাদৰ নাতি সদায় থাকন্ত দিব্য সভায়ে কপাতি মাধৱৰ চক্ৰে আখি হৈল ভাষদ যাহাৰ ভয়ত দৈত্য গণনী প্ৰহ্লাদে কহন্তে শুনি থাকে কৃষ্ণ কথা দুৱাৰত আপুনি হৰি থাকন্ত সৰ্বথা শ্যামল হৰিৰ হিৰে কিৰীটি উজ্জ্বল কমল লোচন চাৰু মকৰ কুণ্ডল কণ্ঠত কৌস্তুভ কৰে কংকন কেউৰ পতিত মেখলা পাদ পংকজে নুপুৰ এৰাম গাৱে পীত বস্ত্ৰ যেন অগণীৰ জ্বালা আপাদলম্বিত গলে জলে বনমালা প্ৰসন্ন বদনে হৰি কৰে ধৰি গদা বলি মুখ হুয়া থাকন্ত সৰ্বথা হৰি দৰ্শনত নিৰ্মল ভৈল মতি
কৃষ্ণৰ চৰণে অনুক্ষণে বাহেৰতি ভৈলন্ত বিমুখ বলি বিষয় সদায় কৃষ্ণৰ নাম নুগুচে মুখত উঠি কতু কীৰ্তন কৰন্ত তাল ধৰি দৈত্যগণে বেইবাৱে চৌপাশে চাপৰি প্ৰহ্লাদে শান্ত গাৱে গোবিন্দৰ গীত পৰম আনন্দে দৈত্য পতিক ৰে নিত গোবিন্দক দেখি আনন্দে দ্ৰৱে চিত হৰি খেলুতক ঝৰে তনুলো মানসিত অন্তনিখ বদ গদ গদ কৰে মাত প্ৰেম ভাৱ উপজীপ ৰন্তধা ভকতৰ বৈশ্য হৰি আকলিয়া বলি কতু আতি হৰি খেহা সন্ত কতু কুহুক হুক কৰি কৰন্ত ক্ৰন্দন কতু গীত গান্ত বীৰু চনৰ কতু হৰি বুলি গেৰিয়ান্ত ইন্দ্ৰ হেন উঠি উঠি পৰন্ত না সন্তবা কতু মৌন হুয়া পৃথিৱীত পৰি থাকে অৰয়
কীৰ্তন তাক বেৰিদ হৰি ভক্তি ভাবে দৈতেন দৰদিন যাই বলি সম ভাগ্যৱন্ত তলৈক জগতকে প্ৰবৃত কৰন্ত দৈত্য অতি হৰিও বিস্ময় দেখি বলিৰ অন্তৰীক্ষে মহিমা বখানে সিদ্ধ মুনি হেনতো বৈষ্ণৱনতো দেখি ন সদায় থাকন্ত দামো দৰজাৰ কাছে বলি সম ভাগ্যৱন্ত আন কোন মাধৱৰ পাৱতৰ পিলে আপোনাক বলিখে জানিলাইতো দুৰ্জয় এহি বুলি পুষ্প বৰিখন্ত ঘনে ঘন বোলা হৰি হৰি হবে সভাখন